Welcome to Mission APSC AEG YouTube channel. আজি আপোনালোকৰ কাৰণে লৈ আহিছো বিশেষকৈ যিসকলে APSC ৰ আন্ডাৰত পাব্লিক হেলথৰ জুনিয়ৰ ইঞ্জিনিয়াৰ এক্সামৰ কাৰণে প্ৰিপাৰেচন কৰি আছে আৰু যিসকল সিভিল ইঞ্জিনিয়াৰিংৰ হয় তেওঁলোকৰ এটা সিলেবাছত আৰ্থকুইক ইঞ্জিনিয়াৰিংৰ এটা সাবজেক্ট আছিল সেই সাবজেক্টৰ ৰিলেটেড কিছুমান ইম্পৰ্টেন্ট টাৰ্মিনোলজি আৰু ইম্পৰ্টেন্ট যিখিনি পইণ্ট মনত ৰাখিব লাগে আৰ্থকুইক ৰিলেটেড সেইখিনিৰ বিষয়ে আজিৰ এই ভিডিঅ'টোত আমি ডিসকাশন কৰিম সো মেইনলি আৰ্থকুইকৰ ৰিলেটেড ফাৰ্ষ্ট পেৰামিটাৰটো হৈছে হাইপোচেণ্টাৰ হাইপোচেণ্টাৰ কি হয় হেতুৰ বিষয়ে আগত চাই লোৱা সো দিস ইজ দ্য ইমেজ অফ আৰ্থ ক্ৰাষ্ট সো ইয়াতে যদি তুমি চোৱা দিস পইণ্ট ইজ কল হাইপোচেণ্টাৰ হৈছে আৰ্থ সাৰফেসৰ ইনসাইডত য'ত এক্সাক্টলি আৰ্থকুইকটো অৰিজিনেট হৈছে তাক কয় হাইপোচেণ্টাৰ ওকে হাইপোচেণ্টাৰক আমি ফোকাছ বুলিও ক'ব পাৰোঁ মেইনলি যেতিয়া আমাৰ টেকটনিক মুভমেণ্টৰ কাৰণে আৰ্থকুইক অকাৰ হয় দুখন সাৰফেসৰ বা দুখন টেকটনিক প্লেটৰ মাজত যেটো স্লিপ হয় বা য'ত এক্সাক্টলি ফল্ট হয় সো তাৰ সেই পইণ্টটোত যেটো সেই পইণ্টটোক আমি কি বুলি কওঁ হাইপোচেণ্টাৰ বা ফোকাছ বুলি কওঁ সো দিস ইজ অলসো নোন এজ ফোকাছ ইট ইজ দ্য পইণ্ট অন দ্য ফল্ট ৱেৰ দ্য স্লিপ অৰ মুভমেণ্ট ষ্টাৰ্ট য'ত এক্সাক্টলি স্লিপ বা মুভমেণ্ট ষ্টাৰ্ট কৰিছে তাক আমি কওঁ হাইপোচেণ্টাৰ তাৰপিছতে চোৱা epicenter কি হয় the point on the earth surface vertically above the hypocenter is called epicenter that means suppose this is hypocenter tar pora jodi ami edal vertical line imagine koru earthor surface leke so that is called hey jitu point ahibo vertical line to di tani pelai so that is called epicenter to hoise hypocenter uporot hobo vertical line or edal tani pelai jeti ami surface leke loi jao okay then focal depth to ki hobo focal depth to so the depth মানে হাইপোচেণ্টাৰ আৰু ইপিচেণ্টাৰৰ মাজৰ যেটো ডিসটেন্স হয় that is called focal depth কেতিয়াবা হদিব পাৰে যিমান বেছি focal depth হ'ব হিমান বেছি আৰ্থকুইক টু ডিপ আৰ্থকুইক বুলি কম আৰু focal depth যিমান কম হ'ব আৰ্থকুইক টু সেলো আৰ্থকুইক বুলি কম আৰু এটা টাৰ্ম আছে ইপিচেন্ট্ৰাল ডিসটেন্স লেটস সাপোজ আমাৰ 2021 ঢেকিয়াজুলি আৰ্থকুইক হৈছিল ৰাইট সো তাতে কি হৈছে তাৰ মেইনলি ইপিচেণ্টাৰটো আছিল ঢেকিয়াজুলিত আৰু তাৰ কাৰণে যদি আমি তাৰ হাৰ্মফুল এফেক্টখিনি যদি গুৱাহাটীত চাওঁ মানে গুৱাহাটীৰ পৰা ঢেকিয়াজুলিৰ মাজৰ যেটো ডিসটেন্স সেই ডিসটেন্সটো আমি কওঁ ইপিচেন্ট্ৰাল ডিসটেন্স ওকে সো প্লেস অফ ইন্টাৰেষ্টৰ পৰা ইপিচেন্টাৰৰ মাজৰ যেটো ডিসটেন্স দ্যাট ইজ কল্ড ইপিচেন্ট্ৰাল ডিসটেন্স ওকে নেক্সট উই হ্যাভ ফোৰশক্স এণ্ড আফটাৰশক্স সো ফোৰশক এণ্ড আফটাৰশক বুলি ক'লে লেটস সাপোজ তুমি যদি ঢেকিয়াজুলি আৰ্থকুইকটোকে ইমাজিন কৰা সাপোজ এটা আৰ্থকুইক তোমাৰ অকাৰ্ছ হৈছে 7 ম্যাগনিটিউডত সাপোজ সো তাৰ আগৰ 7 ম্যাগনিটিউড আৰ্থকুইক অকাৰ হোৱাৰ অলপ আগত বহুতখিনি মাইনৰ আৰ্থকুইক হ'ব ৰাইট ঠিক তেনেকৈ 7 ৰ পিছতো বহুতখিনি মাইনৰ আৰ্থকুইক হ'ব মানে অকল এটা সিঙ্গল আৰ্থকুইকে হয় তেনেকুৱা নহয় নাম্বাৰছ অফ আৰ্থকুইকছ অকাৰ্ছ হয় সেই সময়টোত ওকে সো যিখিনি বিগেষ্ট আৰ্থকুইকটোৰ আগৰ মাইনৰ আৰ্থকুইক দিজ আৰ কল বিফোৰ শক অৰ ইউ কেন সে ফৰ শক আৰু পিছৰখিনি আফটাৰ শক বুলি কয় সো a fault rupture is not simple one-time movement that produce the earthquake. In fact, we never have just one earthquake. The fault movement generated a series of earthquake. Out of this, the biggest one is called main shock or earthquake. Smaller size of the earthquake that takes place before the big earthquake is called foreshock. Aru jikhini those after the big earthquake is called aftershock. Okay. Next one, jetia earthquake shakes kore ba jetia earth vibrate kore so that a certain amount of energy release hoy okay in the form of seismic wave which travel inside the earth and also on the surface of the earth right so mainly seismic wave hamar hekarne duta type ot categorize kora hoise eta hoise body waves aru eta hoise surface wave body waves mane ki hoise the seismic waves which originate inside the earth or vitorot originate hoy aru travel through the various layers of the earth protectu direction all direction ot jodi gote layer by layer jodi waves to travel kore that is called body waves duta prokar hoy primary wave aru secondary wave so primary wave to so this is the example of primary wave yate push and pull hoy okay p waves moves in push and pull fashion like a sound wave or is similar hoy p waves to does the particles undergoes compression and extension okay so eta part of compression hoy for example here eta part of extension hoy okay so it is similar to sound waves aru yak ame primary waves boli kau আৰু S wave to is a secondary wave it is the waves which propagate by vibrating the material particle at the right angle to the direction of the propagation okay so secondary wave to transverse in nature hoy whereas tomar P waves to you can say that horizontally hoy okay longitudinal in nature so ketiaba hodibo P waves is longitudinal waves whereas
S wave is the you can say secondary waves is basically transverse in natures. Okay, so it is light wave or nisina same property dekhai secondary waves. Okay, our surface waves, the seismic waves which travel along the surface or along jikhini waves travel kore, this is called surface waves. Okay, so generally suppose খাল এটাত যদি এটা পাথৰ মাৰি দিয়া বা এটা শিলগুটি যদি দলিয়াই দিয়া, তাত যেটো মোমেন্ট ক্ৰিয়েট কৰিব বিকজ অফ দ্যাট rock or that সেই শিলগুটিটোৰ কাৰণে, so সেই তাৰ কাৰণে যেটো wave generate হল, that is called surface waves. Okay, these waves can be visualized as the ripples caused by the throwing a rock into waters. Okay, so generally surface waves black slowest হয়, but একেবাৰে recording station লৈকে যাব পাৰে. Okay, so mainly surface waves are very destructive in nature, মনত ৰাখিবা. Okay, surface waves দুটা প্ৰকাৰ হয়, এটা হৈছে love waves, এটা হৈছে relic wave. Okay, love waves or formation to enuka hoy. Okay, because love waves kyo koa hoise, jijon scientist asile তেওঁৰ নাম asile 𝐴𝐸𝐻 loft. Okay, so love waves travel faster than relic wave. Okay, but they do not move through liquid or air. Okay, or generally love waves along with the S wave cause maximum damage. So generally S wave aru love wave duita mili pelai maximum earthquake damage korai. And relic waves to relic নামৰ এজন সাইন্টিস্টে ডিসকভাৰ কৰিছিলে. সো relic ওয়েভত ভাৰ্টিকেল আৰু হৰাইজন্টেল দুইটা ডাইৰেকশনত মুভমেন্ট হয়, whereas love wavesত only horizontal ডাইৰেকশনত মুভমেন্ট হয়, মনত ৰাখিবা. ওকে, নেক্সট মেইনলি আৰ্থকুইকৰ যেটো সেসমিক ওয়েভ ৰেকৰ্ড কৰিবলৈ যেটো ইনস্ট্ৰুমেন্ট ইউজ কৰা হয় সেসিমোগ্ৰাফ বুলি কোৱা হয়. সেসিমোগ্ৰাফৰ তিনটা পাৰ্ট হয়, সেন্সৰ, ৰেকৰ্ডাৰ আৰু টাইমাৰ. দেন সেসিমোগ্ৰাম কি হৈছে, দ্য ৰেকৰ্ড অফ এন আৰ্থকুইক হুইচ ইজ কল্ড এজ সেসিমোগ্ৰাফ. সেসিমোগ্ৰাম মত মেইনলি আৰ্থকুইক ওয়েভস বিলাক ৰেকৰ্ড কৰা হয়, লাইক পি ওয়েভস, এছ ওয়েভস বা এছ ওয়েভ পি ওয়েভছৰ মাজৰ ইণ্টাৰভেল, সাৰফেস ওয়েভটোৰ ক্যাৰেক্টাৰিষ্টিক্স, এই গোটেইখিনি সেসিমোগ্ৰামত ডিনোট কৰা হয়. সো সেসিমোগ্ৰামৰ যোগেদি আমি কি ফাইন্ড কৰিব পাৰো, লোকেশন অফ দ্য ইপিসেন্টাৰ, হাইপোসেন্টাৰ, ফোকেল ডেপথ এটসেট্ৰা. ওকে, এতিয়াবা সুধিব পাৰে এচিলোগ্ৰামে কি কৰে, দ্য ভেৰিয়েশন অফ গ্ৰাউণ্ড এচিলেৰেশন উইথ টাইম. টাইমৰ লগত গ্ৰাউণ্ড এচিলেৰেশনৰ ভেৰিয়েশন দিয়া যেটো ইনস্ট্ৰুমেন্ট হয় সেইটো হৈছে এচিলোগ্ৰাম. ওকে, মনত ৰাখিবা. সেসমিক ওয়েভৰ বহুত ইউজ আছে, লাইক ইপিসেন্টাৰটো ফাইন্ড কৰিবলৈ সহায় কৰে, লাইক সেসমিক প্যাৰামিটাৰ বিলাক ডিজাইন কৰাত সহায় কৰে, লাইক সেসমিক ওয়েভছৰ নেচাৰ বিলাক ফাইন্ড কৰিবলৈও সহায় কৰে. দেন আৰ্থকুইক আমি যদি কোৱালিটিভ আৰু কোৱান্টিটিভ ওয়েট যদি চাওঁ, কোৱান্টিটিভ ওয়েট যদি চাওঁ আমি আৰ্থকুইকৰ সাইজক ম্যাগনিটিউডত ডিফাইন কৰিব পাৰো, আৰু আৰ্থকুইকৰ সাইজক কোৱালিটিভ ওয়েট যদি আমি চাব যাওঁ ইন্টেন্সিটি ডিফাইন কৰিব পাৰোঁ. সো ম্যাগনিটিউড আৰ্থকুইকৰ ৰিক্টাৰ স্কেলত মেজাৰ কৰা হয়. সো ইয়াতে এখন টেবুল আছে, এই টেবুলখন বহুত ইম্পৰ্টেণ্ট হয়, মনত ৰাখিবা. কোনটোক আমি গ্ৰেট আৰ্থকুইক কওঁ, কোনটো ভেৰি মাইনৰ কওঁ, কোনটো মাইনৰ কওঁ, কোনটো লাইট কওঁ, কোনটো মডাৰেট কওঁ, কোনটো ষ্ট্ৰং কওঁ, কোনটো মেজৰ কওঁ, সেইখিনি মনত ৰাখিবা. সো ষ্ট্ৰং আৰ্থকুইকৰ ৰেঞ্জটো কেতিয়াবা সুধি দিব পাৰে, মডাৰেট আৰ্থকুইকৰ ৰেঞ্জটো সুধি দিব পাৰে. ওকে, দেন ইন্টেন্সিটি হৈছে কোৱালিটিভ মেজাৰমেণ্ট. সো ইন্টেন্সিটিটো জেনেৰেলি দুটা স্কেলত ইন্টেন্সিটি মেজাৰ কৰা হয়, মডিফাইড মাৰ্কেলি ইন্টেন্সিটি and MKS still. So yet various intensity parameters like least severity, then you can say 1 or 12 leke mane categorize ase. So high intensity, low intensity eneke goi thake, right? So intensity karone various parameters ami sao. Then ahile tumar isosesimal ki hoy, jeneke ami surveying ot pohisilo contour line connecting equal elevation, teneke line which are connecting equal earthquake intensity is called isosesimal. Okay, or a map which shows different isosesimal for a particular earthquake is called as isosesimal map. Okay, so এই টেবুলখনে মনত ৰাখিব ট্ৰাই কৰিব, মাৰ্কেলিছ ইন্টেন্সিটি আৰু ৰিক্টাৰ স্কেলৰ ম্যাগনিটিউড আৰু এচিলেৰেশন কিমান হয় আৰু কোনটো ডেমেজেস বা কাৰ ডেমেজটো বেছি হয় তাৰ ওপৰত এখন কম্পেৰিজন আছে, এইখনো তোমালোকে ৰিফাৰ কৰিব পাৰা. সো এইখিনি কিছুমান ইম্পৰ্টেণ্ট পইণ্ট হয় আৰ্থকুইকৰ, যেহেতু আৰ্থকুইক ইঞ্জিনিয়াৰৰ পৰা এটা দুটা কুৱেশ্যনছ আহিব পাৰে. সো মই এই ভিডিঅ'টোত মেইনলি আৰ্থকুইকৰ বেছিক যিখিনি কম্পনেণ্টছ হয়, ম্যাগনিটিউড, ইন্টেন্সিটি বা এচিলেৰেশন বা কেনেকৈ মেজাৰ কৰা হয়, সেইখিনিৰ বিষয়ে মই এইটো ভিডিঅ' তোমালোকক প্ৰভাইড কৰিলোঁ. যদি ভিডিঅ'টো চাই উপকৃত হোৱা বুলি ভাবা, কাইণ্ডলি ভিডিঅ'টো লাইক কৰিবা, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা. থ্যাংক ইউ ফৰ ৱাচিং.